গার্লফ্রেন্ড আছে না? হ্যাঁ তোমার? আরো মানে ড্রিঙ্কসৰ ভিতৰত মানে ধৰ কোল্ড ড্রিঙ্কসৰ কথা কৈছো, মানে বিয়াৰ তো চলে শুরু করতে হ্যাঁ। হ্যালো গাইস, আজি মোৰ লগত আছে মানে কি বুলি কম, মোৰ লগত আছে আজি জনপ্রিয় অসমৰ ইউটিউবাৰ ডিম্পুদার বহুতে জানিব বিচাৰে মাক দেউতাকৰ নামটো, ইয়াতে গাড়ীখন ৰখাই দি। দেউতাৰ নাম পীতাম্বৰ বৰুৱা, মাৰ নাম ৰতিকা চৌধুৰী, কিন্তু এতিয়া দেউতাৰ লগত বিয়া পতাৰ কাৰণে বৰুৱা হৈছে। বৰুৱা হৈছে। শিক্ষাগত অৰ্হতাটো জানিব বিচাৰে, কিমান আছিল? ইমানো নাই দে, মোৰ মেট্ৰিক পাছ কৰি আহিছে। আৰু মালয়েছিয়াৰ পৰা আহি কেনেকুৱা লাগিল? মালয়েছিয়াত খাছ একো নাই, এনে গৈছিল দি সেনেহেনে হৈছে, মালয়েছিয়াত একো নাই খাছ। আৰু ছোৱালী মানে গাৰ্লফ্ৰেণ্ড মানে কেনেকুৱা ধৰণৰ বনাব লাগে, আৰু কেনেকুৱা ধৰণৰ ছোৱালী থাকিলে মানে এটা লৰাই মানে ছাকচেছ হ'ব পাৰে বুলি ভাবা? মই ভাবো দেই, যেনেকে মই বৰ্তমান তোৰ লগত আছো, মই একো ফিলিংচ কৰা নাই যে মই কাবাৰ লগত আছো। মই তোৰ লগত গোটে যদি আজি দিনটো থাকো না, মোৰ একো মানে ফিলিংচ নাই, বোন নাই, বোন নাই। তো যোনটো আপিৰ লগত তুমি তেনেকুৱা অনুভৱ কৰা, নিজৰ বেষ্ট ফ্ৰেণ্ড থকাৰ দৰে অনুভৱ কৰা যে আছো আমি দে বল আপি দে আমি চাহ খাই হোৱা অলপ, তাৰমানে তই আপিৰ লগত থাকিলে যদি এইটো ফিল নকৰা যে আমি চিংৰা নাখাওঁ, আমি চাওমিন খাম, চাওমিন খাওঁ, কৈ আমি আজি এনেকৈ নাযাওঁ, মছলাটো এনেকৈ থাকে, বুটাম এটা খোলা থাকে, আপিটোৰ লগত আছো, বুটামটো পিন্ধি থাকিব লাগিব, থাকিব লাগিব, এনে এই টাইপৰ যেতিয়া তোৰ ফিলিংছ নাহিব, মোৰ ফ্ৰেণ্ড আৰু ফ্ৰেণ্ড আৰু এনেকুৱা দিনটো আছা, তই ফিলেই কৰা নাই, তই আপিৰ লগত আছা, সেইটো তোৰ তিৰি অযোগ্য। সেইটো কি খাই সবচে ভাল পা, ফেভাৰেট কি, সবচে ফেভাৰেট কি? মই এনেকৈ গাজৰ খাই ভাল পাওঁ, গাজৰ। আৰু মানে ড্ৰিংকছৰ ভিতৰত মানে ধৰ কোল্ড ড্ৰিংকছৰ কথা কৈছো, মানে বিয়াৰ চৰি মাজে মাজে মানে সেই আৰু, তাৰপিছত শাক পাচলি হিচাপে অলপ চলপ চলিব পাৰে দেই, এইটো বেয়া চেয়া নাপাবি, চবৰে চলে, নাখাওঁ মই, এইটো নাখায় কিন্তু এনে কৈছে আৰু, নামটো এনে আহি গৈছে। কিন্তু বহুতে কয় যে ডিম্পুই বিয়াৰ খায়, ডিম্পু মদ খায়, কিবা এটা ভিডিঅ'ত পিকনিকৰ ক'লা যে ডিম্পু মৎস্য ঠাই উঠিবই পাৰা নাই, এতিয়া এটা চিংগেল আপি আপিৰ কাৰণে এটা শ্বেয়াৰ এটা ক'ব লাগিব মোৰ লগে লগে। কুচিয়া থাকে গাঁতত, কুচিয়া থাকে গাঁতত, মাছ লাগে জালত, মাছ লাগে জালত, মই না, মই না, এবাৰ ভাল পাওঁ বুলি কোৱা, এবাৰ ভাল পাওঁ বুলি কোৱা, বৰফ প্লাচ লগাই দিম, বৰফ প্লাচ লগাই দিম, তোমাৰ ফাফাৰে ধৰা গালত, তোমাৰ ফাফাৰে ধৰা গালত। আজিকালি যেনেকুৱা ডিম্পু ভাই যেনেকুৱা ইউটিউব চেনেল মানে যোনে তোনে খোলা কৰিছে, বাচ্চা মানে একদম কম কম বয়সৰ পৰা ইউটিউব চেনেল খোলা কৰিছে, তো সেনেকুৱা বাচ্চাগিলাকক মানে কি বুলি ক'ব, মানে কেনেকুৱা কৰিব লাগে সিহঁতে? খোলক ইউটিউব চেনেল খোলাত প্ৰব্লেম নাই, কিন্তু অলপমান মানে সেই আৰু মাক দেউতাকো চাব লাগে অলপমান যে আমাৰ চলটো কি কৰি আছে, মানে পঢ়া শুনাটো মেইন, পঢ়া শুনা মানে আজিকালি ডিজিটেলি পঢ়ে চলিগিলাখানে, সেইটো চাব লাগিব মাক দেউতাকে, যে মাক দেউতাকে যদি কয় মোবাইলটো থৈ দি অনলি কিতাপে চাই থা, সেইটো চলি ফেৰ মানে গেৰাণ্টি, বহুত কথা আজিকালি ইউটিউবৰ জৰিয়তে জানিব পাৰি, জানিব পাৰি, জানিব পাৰি, এটা কথা বুজি পোৱা নাই কিতাপ চাই, ইউটিউবৰ জৰিয়তে সেই কথাটো মাষ্টৰ কিছুমান এডুকেশ্যনেল চেনেল আছে বুজে দেই। গতিকে মই কৈছো কি, যা এটা বস্তু নাচে ফেলে মোবাইলটো যদি সৎ কাম ব্যৱহাৰ কৰে, কিন্তু এইটো বেয়া যে তাক মোবাইল নাৰবাই নিদিওঁ, কাৰণ আজিৰ দিনত মোবাইলখন গোটেই ধুনীয়া, মোবাইলখন ধুনীয়া, কিন্তু তাৰ লগত পঢ়াটো চাব লাগিব অলপ চলপ, অলপ চলপ চাব লাগিব। নেক্সট, গাৰ্লফ্ৰেণ্ড আছে না? হ্যাঁ তোমার? মোৰ সেনেকে গাৰ্লফ্ৰেণ্ড ধৰ সেনেকে নাই, মাজে মাজে থাকে, মাজে মাজে থাকে, তাৰমানে ছেকেণ্ড অপশ্যন, এটা ডিম্পু ভাই কৈয়ে থাকে যে সবতে ছেকেণ্ড অপশ্যন ৰাখিব লাগে, আপিৰো ৰাখিব লাগে ছেকেণ্ড অপশ্যন, কামৰ ক্ষেত্ৰতো ৰাখিব লাগে। আৰু বৰ্তমান ইউটিউবৰ বাহিৰে আমাৰ ডিম্পু ভাই কি কৰি আছে বহুতে জানিব বিচাৰে। আমাৰ দোকান আছে, হেলমেটৰ, হেলমেটৰ দোকান আছে, সবে জানে, আমাৰ কিবা আৰু এটা বিজনেছ আৰম্ভ কৰিম কিবা কিহৰ এনেকুৱা চলি থাকিব। আৰু যিটো এপ এটাৰ কথা কৈছিল, এপটো চলি আছে নে? অঁ এপ চলি আছে, অ'কে পে এপ চলি আছে, আমাৰ মোৰ ডাইৰেক্ট নহয়, আমাৰ কিন্তু
YouTube korba lage tare tolor mane tare pisutu eta second option rakhli bhal mane maximum ore thake business ok kiba ok enoka thake moro ase dimpu bhai ru ase aro okol dimpu bhai nama sangsarit ebo aise gari bitorot hui ase ki nama asil bhai mor nam kingkor kesi bole koy ase e kesi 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 aro etia ami sangsari relgedote mane phasi gine ami ete video tu banai aso aro khas youtuber income kiman dimpu bhai re Has itu hasil aro. Hada zar. Has Facebook income giman? Tuh itu koi sih itu. Otro zar. Kiman followers itu hasil? Itu boot. Pertama mau Facebook, Facebook kulo de Facebook ya pusing dia ini hasil. Mau kulo boot pasuane pusing agak mesti bosi. Pusing. Mau pernah 5,000,000 man follower hor. Pasuane isi stand tuh arambo. Isi Facebook pusing dia. Mana agote YouTube mau jangan YouTube itu mana direct monetize juga sih. Direct. Mana agu ekida 1000 subscriber, 4000 kan. Tahu watch time kita masih. Hasil. Saya agote kiman khawaj hasil. Kintu etia mana kau bagi lihat hore YouTuber. Aro aji kali bohut tan mana subscriber barawa aro mana ini barawa bohut tan aro. Aro nutun ke uci ya YouTuber ki konten mana dia mana ki pora mau dia bisa. Hal-hal video banok. Sobe mane unique content lage unique type mane ki bajan babare eta dimpo bhai vlog banoy aro jodi kon ba vlog banoy sob ekai bostu sabani bisare ne kibe ta uncommon kibe ta uncommon jane ka bivo ise pura phali de ekdom henuke uncommon hoba lage sob bostu amar mor favorite baro tumi tomar favorite ahomia youtuber ase na jodi naam kowa ase ne bahut ase naam etan ene lokhor obulu namaskar obulu namaskar komedi bitor ta Hal video kan oleh semoga terlalu lagi. Komedi aja kalau tu komsi. Aja kalau ini naik komedi. Kalau black and white terlalu lagi. Black and white terlalu lagi. Nolbari jui. Aro nolbari daru mur fry. Mana fahatu fry ake. Hei karena muka mana boleh. Jadi nolbari boleh apa? Aro oti kon kalau mau dimpu fry korot jaya so. Okay. Aro nolbari deham. Nolbari puri beh mau deham dimpu fry. Thar kanot puri ini ibar. Aja elto kanot kisu elto main. Deham se kisu mana youtuber okadur kata koi. Mana kisah mana youtuber ada mana hakbe kali mutbe kali jodoh itu konten, kintu amat dimpu bayi henu kan, jitu bostu mana lage manuk, jitu bostu pera manuk, tapi bayi hikpe barre, hei bostu tuh amat dimpu bayi panawi, to itu ya tamur koru ya tamur interview hasil. Thank you. Bot hal lagi, ini hamai dia karena. Thank you. Bye.